ডিব্ৰুগড়ৰ আয়ুক্ত কাৰ্যালয়তে চলিল প্ৰচণ্ড মাৰপিট। অতিৰিক্ত আয়ুক্তৰ বিদায় সভাত নিৰ্মমভাৱে কৰ্মচাৰীক প্ৰহাৰ। তেজেৰে তোমৰলি হল আয়ুক্ত কাৰ্যালয়ৰ নিম্নবৰ্গৰ কৰ্মচাৰী। সোমবাৰে নিশা আয়ুক্তৰ কাৰ্যালয়ৰ চৌহদত এগৰাকী অতিৰিক্ত আয়ুক্তৰ বিদায় সভাৰ অনুষ্ঠান চলি আছিল। অভিযোগ মতে প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ উপস্থিতিৰ মাজতে কাৰ্যালয়টোৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বিতুল দাসক তিনি আৰক্ষীৰ লোকে মৰিয়াই মৰিয়াই মুমূৰ্ষ কৰি পেলায়। স্বয়ং আয়ুক্ত কাৰ্যালয়ৰ মাজতে এনে ঘটনা সংঘটিত হোৱাৰ লগে লগে ডিব্ৰুগড় জিলা প্ৰশাসনৰ শীৰ্ষ নেতৃত্বৰ মাজত কি কৰোঁ কি নকৰোঁৰ দৰে অৱস্থাৰ সৃষ্টি হয়। লগে লগে অতিৰিক্ত আয়ুক্তৰ বাহনতেই মাজনিশা ততাতৈয়াকৈ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ লৈ যোৱা হয় অচেতন বিতুল দাসক। মোক টানি নি পানি তাতো মানে মেজৰহঁতক মানে তনুৱাই নি পানি মোক অত্যাচাৰ কৰিলে কৰিবি। মোৰ খং উঠিছে, খং উঠিছে মানে এজন টকাটকি হৈছে, টকাটকি হলত মানে কি হৈ গ'লে হ্যাঁ সেইটো তাই ধৰিছে, ই মোক মানে মাথা ফালি দিছে। নামকেইটা নাজানো, ইতিমধ্যে পুলিচে তেওঁ যিকেইজন ছিকিউৰিটি আছিলে তেওঁলোকক এৰেষ্ট কৰিছে আৰু দণ্ডাধীশ পৰ্যায়ৰ অতিৰিক্ত জিলা দণ্ডাধীশ পৰ্যায়ৰ যিটো তদন্ত সেই প্ৰক্ৰিয়াৰ কাম আৰম্ভ হৈছে। আৰু গোটেই কথাখিনি আমি যিজন ব্যক্তি আঘাতপ্ৰাপ্ত হ'ল তেওঁ সুস্থ হোৱাৰ পিছতহে গোটেই কথাখিনি আমি ভালকৈ গম পাম। নিশা এই ঘটনাক লৈ অসম চিকিৎসা মহাবিদ্যালয়ত কান্দোনত ভাঙি পৰিল বিতুলৰ পৰিয়াল। ইতিমধ্যে ঘটনাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত কৰা হৈছে আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিব্ৰুগড়ৰ আয়ুক্ত কাৰ্যালয়তে চলিল প্ৰচণ্ড মাৰপিট। অতিৰিক্ত আয়ুক্তৰ বিদায় সভাত নিৰ্মমভাৱে কৰ্মচাৰীক প্ৰহাৰ। তেজেৰে তোমৰলি হল আয়ুক্ত কাৰ্যালয়ৰ নিম্নবৰ্গৰ কৰ্মচাৰী। সোমবাৰে নিশা আয়ুক্তৰ কাৰ্যালয়ৰ চৌহদত এগৰাকী অতিৰিক্ত আয়ুক্তৰ বিদায় সভাৰ অনুষ্ঠান চলি আছিল। অভিযোগ মতে প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ উপস্থিতিৰ মাজতে কাৰ্যালয়টোৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বিতুল দাসক তিনি আৰক্ষীৰ লোকে মৰিয়াই মৰিয়াই মুমূৰ্ষ কৰি পেলায়। স্বয়ং আয়ুক্ত কাৰ্যালয়ৰ মাজতে এনে ঘটনা সংঘটিত হোৱাৰ লগে লগে ডিব্ৰুগড় জিলা প্ৰশাসনৰ শীৰ্ষ নেতৃত্বৰ মাজত কি কৰোঁ কি নকৰোঁৰ দৰে অৱস্থাৰ সৃষ্টি হয়। লগে লগে অতিৰিক্ত আয়ুক্তৰ বাহনতেই মাজনিশা ততাতৈয়াকৈ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ লৈ যোৱা হয় অচেতন বিতুল দাসক। মোক টানি নি পানি তাতো মানে মেজৰহঁতক মানে তনুৱাই নি পানি মোক অত্যাচাৰ কৰিলে কৰিবি। মোৰ খং উঠিছে, খং উঠিছে মানে এজন টকাটকি হৈছে, টকাটকি হলত মানে কি হৈ গ'লে হ্যাঁ সেইটো তাই ধৰিছে, ই মোক মানে মাথা ফালি দিছে। নামকেইটা নাজানো, ইতিমধ্যে পুলিচে তেওঁ যিকেইজন ছিকিউৰিটি আছিলে তেওঁলোকক এৰেষ্ট কৰিছে আৰু দণ্ডাধীশ পৰ্যায়ৰ অতিৰিক্ত জিলা দণ্ডাধীশ পৰ্যায়ৰ যিটো তদন্ত সেই প্ৰক্ৰিয়াৰ কাম আৰম্ভ হৈছে। আৰু গোটেই কথাখিনি আমি যিজন ব্যক্তি আঘাতপ্ৰাপ্ত হ'ল তেওঁ সুস্থ হোৱাৰ পিছতহে গোটেই কথাখিনি আমি ভালকৈ গম পাম। নিশা এই ঘটনাক লৈ অসম চিকিৎসা মহাবিদ্যালয়ত কান্দোনত ভাঙি পৰিল বিতুলৰ পৰিয়াল। ইতিমধ্যে ঘটনাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত কৰা হৈছে আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।